নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰক আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ মুড়ি লাডু। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। আপোনালোকে এনেদৰে ঘৰতে বনাই মেলি খাব পাৰে মুড়ি লাডু। চাওকচোন, দেখিবলৈ ইমান ধুনীয়া লাগিছে লাডুকেইটা। আপোনালোকে এনেদৰে বিহুত বনাই পিনি খাব পাৰে মুড়ি লাডু। মই গেছতে কেৰাহীখন পাতি লৈছোঁ। ইয়াতে গুড় দি লৈছোঁ। গুড়খিনি এতিয়া গলিবলৈ দিম। চাওকচোন, অলপ অলপ গুলি আহি গৈছে গুড়খিনি। গেছটো কম কৰি গুড়খিনি গলি ল'বলৈ দিছোঁ। গুড়খিনি দিয়াৰ পিছত হাতাখনে খুব লৰাই থাকিব লাগে, নহ'লে আকৌ লাগি ধৰিব। এয়া গুড়খিনি গলা হৈ গ'ল। মই ইয়াতে মুড়ি এবাটি লৈছোঁ। মুড়িখিনি দিয়াৰ পিছত একেবাৰে হাতাখন দি লৰাই আছোঁ মই। এয়া মোৰ মুড়িখিনি হৈ গৈছে। এতিয়া গৰমে গৰমে লাডু বনাই লওঁ। মুড়ি লাডুখিনি গৰমে গৰমে বনাব লাগে, নহ'লে আকৌ ঠাণ্ডা হ'লে এটা এটা হৈ যায়, গোল বনাবলৈ দিগদাৰ হয়। চাওকচোন, মোৰ গোল বনাই হৈ গৈছে ইমান ধুনীয়াকৈ। সৰু বাতি এটা পানী এবাতি লৈ লৈছোঁ, হাতখন তিয়াই লৈছোঁ। তাৰপিছত আকৌ গৰমে গৰমে বনাই আছোঁ লাডুখিনি। আপোনালোকে এনেদৰে পানী অকণমান লগাই ল'ব। একদম গৰম গৰম বনাই আছোঁ দেই, বিহুৰ কাৰণে। গৰমে গৰমে একেবাৰে হাত ৰঙা পৰি গৈছেগৈ মোৰ ভাগৰ। এয়া বনাই পিনি হৈ গৈছে। হাতাখনত লাগি ধৰিছে মুড়িখিনি, আকৌ হাতাখনৰ পৰা এৰাই পিনি লাডু বনাই লৈছোঁ। এয়া মুড়ি লাডুখিনি হৈ গ'ল। এই মুড়ি লাডুৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।